এটাও প্ৰশ্ন নকৰাকে তুমি এই ফাইলটো চহী কৰি দিয়া। এইটো কিহৰ ফাইল? মই মন্ত্ৰীৰ নাম্বাৰ কালেক্ট কৰিছোঁ। বঢ়িয়া, তাক ফোন কৰি পেলাই ত্ৰিশাংকু কৰিছে বোলে। এইবোৰ কৰি কি হ'ব ভাই? মই শান্তিত থাকিব খোজোঁ মা। নিজৰ আপোন মানুহৰ লগত তৰ্ক কৰি কোনো সুখত থাকে? টকাই মানুহক সুখী কৰিব নোৱাৰে যদি মনটো ভালে নাথাকে। বিৰিণা, চহীবিলাক কৰা আকৌ। এইখিনিতে আৰু এটা আছে। বিৰিণা, জিউ তোমাৰ ছোৱালীনে? তোমাক কোনে ক'লে? কোৱাটো বাদ দিয়া, মই সোধাটো কোৱা। যদি হয় বুলি কওঁ? দেউতাক কোন? মই সুধিছো দেউতাক কোন জিউৰ? এইবোৰ সুধিবলৈ তুমি কোন? বিৰিণা, শিট! বিৰিণা, এইখিনিতে মাৰা এটা। তোমাৰ ছোৱালীনে? দেউতাক কোন? মই সুধিছো দেউতাক কোন জিউ? হেল্ল'! হয় হয় হয়, আমাৰ দেৱে মানে অহা বুধবাৰে বিয়াৰ দিন এটা ঠিক কৰি দিছে। আমি মন্দিৰতে পাতিব খুজিছো, পাৰিম নহয়? হয় হয়, ঠিক আছে, হ'ব দিয়ক, মই কাইলৈ ৰাতিপুৱাই সমীৰক পঠিয়াই দিম। কি ক'ত কেনেকৈ পইচা দিব লাগে সি দি থৈ আহিব। ধন্যবাদ বাবা। মন্দীপা, মন্দিৰ ঠিক হৈ গ'ল। মোৰ যে সকলোবোৰ একদম সপোন সপোন যেন লাগিছে। কিয়? মই কেতিয়াও ভবা নাছিলো মোৰ বিয়া হ'ব বুলি। কি যে কথাবোৰ কোৱা, কিয় বিয়া নহ'ব ইমান ধুনীয়া ছোৱালীজনী? মা, সমীৰ এতিয়ালৈকে অহা নাই যে। মই যে তোমাক কৈ থৈছো দেই, বিয়াৰ পাছত তাৰ লেকাম তুমি ধৰিব লাগিব। মই তোমাৰ ছাপৰ্টত সদায় থাকিম। সঁচাকে কৈছো,
সি ভাল ডাক্তৰ, কিন্তু স্বভাৱ চৰিত্ৰ একেবাৰে সৰু ল'ৰাৰ নিচিনা, বৰ আবেগিক। আগতে ময়ো তেনেকুৱাই আছিলোঁ, পুলিচত জইন কৰাৰ পৰাহে অলপ প্ৰেক্টিকেল হ'লোঁ। মই গৈছোঁ ৰ'ব। মা, আপোনাৰ পুত্ৰ আহিলে। আহিলি? অঁ মা। এতিয়া মই তোমালোকলৈ চাহ কৰোঁগৈ, ৰ'বা। শুনিছা, মায়ে মোক তোমাৰ লেকাম ধৰিবলৈ কৈছে, চ' সাৱধান এতিয়াৰ পৰা। কি হৈছে সমীৰ? সমীৰ? নাই, তেনেকুৱা একো নাই। মন্দীপা, মোক তোমাৰ হেল্প এটা লাগে। মোক হেল্প খুজিবলৈ তুমি ইমান ভাবিব লাগে নেকি? কোৱা। ত্ৰিশাংকু গোস্বামী, এই ল'ৰাজন ক'ত থাকে উলিয়াব লাগে। হৈ যাব, কিন্তু কিয়? এই ল'ৰাজন জিঅ' ডেটা হ'ব পাৰে। কি? জিঅ' বিৰ্ণাৰ নিজৰ ছোৱালী। হোৱাট? মোক বিশ্বাস কৰা, এই কথাষাৰ বিৰ্ণাই নিজে কোৱা মই শুনিছোঁ, আৰু লুনায়ো কৈছে। লুনা কোন? আমাৰ লগত কলেজত একেলগে পঢ়িছিলে। তাই ভাবিছে চাগে তাইৰ নামত থকা আৰু তোমাৰ নামত থকা একেই কথা। ঘৰতে থাকিব পাৰিব, কিন্তু তাই ভবাই নাই তাই যে ওলাই যাব লাগিব। তাই ওলাই যাব লাগিব মানে? নিতা, এখন লওক। ৱাহ,
ইমান সোনকালে সহি কৰি দিলে যে তাকেতো ময়ো আচৰিত হৈছো পাই মই কিন্তু আচৰিত হোৱা নাই নিতা তাই ভাবিছে চাগে তাই নামত থকা আৰু তোমাৰ নামত থকা একেই কথা ঘৰতে থাকিব পাৰিব কিন্তু তাই ভবাই নাই তাই যে ওলাই যাব লাগিব তাই ওলাই যাব লাগিব মানে প্ৰশ্ন কিয় কৰিছ কি তাইক সেইখন ঘৰতে ৰাখিবা অঁ নহ'লেনো কি এই মূৰ্খামীৰ কাৰণে দত্ত নামত থকা প্ৰপাৰ্টি নিজৰ নামত কৰি ল'ব নোৱাৰিলা আৰে কিনা এইখন ঘৰত থাকিলে আকৌ প্ৰপাৰ্টি নিজৰ নামত কৰি ল'ব গতিকে নাম জাৰি হোৱাৰ পাছত বীণাক সেইখন ঘৰৰ পৰা আঁতৰাই দিবা তাত কি কৰিব এই চক্ৰৱৰ্তী ইয়াত চাগে মোৰ জাগা নাই ন কি আগুল তামোল বকি আছা দিনতে খাই আহিলে নেকি মই নিচা কৰা বাদ দিছো আজিৰ পৰা এইটো উদাহৰণ সবেই দিয়ে ৰত্নাকৰৰ পৰা বাল্মীকি হোৱাৰ কিন্তু এইটো নাভাবে যে ৰত্নাকৰক জীয়াই ৰাখিও যে কোনোবাই বাল্মীকি হৈ থাকিব পাৰে মই যে তোমাৰ ল'ৰা নহয় সেইটো কনফাৰ্ম ন মানুহ মানে কি জানা নহয় যিয়ে আনৰ ভাল বিচাৰে আনৰ লগত অন্যায় কৰিব নোখোজাজনকে মানুহ বুলি কয় আৰু এই কথাটো তুমি ভালদৰে জানা নিশ্চয় হে ভগৱান তুমি মোক সাহস দিয়া তুমি মোক উৎসাহ দিয়া যাতে মই মোৰ জীৱ উচিত ন্যায় দিব পাৰো উঠৰ পৰা সতোন আছে বৃষ্টি উঠৰ পৰা সতোন আছে বৃষ্টি কাৰণ এইখন ঘৰ আমাৰ আৰু আমাৰ ঘৰ আমাৰ মতে চলিব মোৰ মতে চলিব কিশোৰৰ মতে নহয় যিটো মানুহে এই ঘৰখন বচালে সেইটো মানুহক তুমি ভাতকেইটা খাই লোৱাহি মোৰ ভোক নাই খঙত নিজৰ লগতে আনকো কষ্ট নিদিবাচোন তুমিও এইবিলাক কথা ভাবা নেকি ভাবিব নালাগিছিল ন চোৱা চিমি মই মানুহ হৈ থাকিবলৈ বিচাৰো মানুহ মানে কি জানা নহয় যিয়ে আনৰ ভাল বিচাৰে আনৰ লগত অন্যায় কৰিব নোখোজাজনকে মানুহ বুলি কয় আৰু এই কথাটো তুমি ভালদৰে জানা নিশ্চয় কি বুজাইছা মই কি মানুহ নহয় সেইটো মোতকৈ বেছি তুমি বেছি ভালকৈ বুজি পাবা খাই লোৱা জিউ তোমাৰ ছোৱালী ছোৱালীনে দেউতাক কোন মই সুধিছো দেউতাক কোন জিউ
হে ভগবান, তুমি মোক কি দুবিধাত পেলাই দিলা? কিয় মই কোনোফালে পাৰ দেখা নাই? কিয় তথাপিও যিমানেই যি নহওক মই সকলো প্ৰত্যাহ্বানৰ লগত যুঁজ দিম। কিন্তু মই জিওৰ প্ৰশ্নৰ উত্তৰ মই কি দিম? ভগবান, তুমি মোক সাহস দিয়া, তুমি মোক উৎসাহ দিয়া, যাতে মই মোৰ জীৱ উচিত ন্যায় দিব পাৰোঁ। হে ভগবান, মোক সাহস দিয়া তুমি। লুনা কোৱা, বঢ়িয়া, নম্বৰটো পালা? অ'কে, গ্ৰেট, কাইলৈ আমি তাক লগ কৰিবলৈ যাম। অসম, থেংক ইউ ছ' মাছ লুনা, মই কিশোৰক ফোন কৰিবলৈ কৈ আছোঁ। অ'কে।